হাই ফ্রেন্ডস, গুড মর্নিং। আজি মানে অকণমান জলদি উঠিলোঁ কাৰণ আজি ঘৰত এটা পাৰ্টি আছে, পাৰ্টি, বাৰ্থডে পাৰ্টি। সেই কেক কাটিব লাগিবতো, গতিকে ফূৰ্তিতে সোনকালে উঠি দিলোঁ। আৰু এই ৰ'ব ৰ'ব, বাৰ্থডে মোৰ নহয়, বাৰ্থডে মোৰ ল'ৰাৰহে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিকাশ ভাই। এইপিনে সোনটোৰ বাৰ্থডেৰ কাৰণে এইবিলাক ডেকৰেশ্যন কৰিলে লাহে লাহে, আৰু এইপিনে আটা, এইপিনে চব্জি সোণৰ ৰেডি চলি আছে এতিয়া। ইপিনে মোৰ শাহুমা আৰু এজনী বৰমা আটা মৰাত ব্যস্ত। আৰু এইপিনে পেহীয়ে পায়স বনাই আছে। তাৰপিছত এইপিনে বৰদেউতাই চব্জি বনাবলৈ ৰেডি কৰিছে। আৰু এইপিনে মোৰ মানুহজনীয়ে গোঁসাই ঘৰত শৰাই আগবঢ়াইছে। এই দুজনীক বেলুন ফুলাবলৈ দি দিলোঁ। এইজনীক কি নাম আছিলে পাহৰি থাকিলো নামটো, জানবি কুমাৰী। জানবি কুমাৰী বাৰ্থডে খাব আহিছে দেই। এইটো মোৰ ফুলখালীজনী, ফুলখালীজনী মাইনা ৰশ্মি ডেকা, তাইৰ একমাত্ৰ ছোৱালীজনী জানবি কুমাৰী। আজি প্ৰথমবাৰ ভৰি দিছে আমাৰ ঘৰত ন, ডাঙৰ বৌৰ ল'ৰা এইটো সমীৰণ ডেকা। যাদু, এই আমাৰ সমীৰণে বোলে এটা যাদু দেখা, মেজিক এটা দেখাব। ওই মাই গড, আঙুলি চিঙা মেজিক চোন, মন সোণটোৰ আজি বাৰ্থডে পাৰ্টি। 5 বছৰ কমপ্লিট হ'ব আজি সোণটোৰ জন্মদিন। অঁ, কালিৰে পৰা 6 বছৰ হ'ব, আজি 5 বছৰ কমপ্লিট হ'ব। আৰু এই সৰুকৈ মাতিছোঁ আৰু ঘৰৰ কেইটাই, বাহিৰাতো মানুহ মাতিব নোৱাৰোঁ, ধৰক কৰোণা মহামাৰীয়ে দেখা দি আছে, গতিকে বেছি মানুহ মতা নাই। ঘৰৰ মানুহখিনি ধুনীয়াকৈ সৰুকৈ উপভোগ কৰিম আৰু বাৰ্থডেটো। আৰু এইটো বাৰ্থডে বয়টো আমাৰ আহি আছে গপচাত। এইটো বাৰ্থডে বয়, এই কোনটো, এই কোনটো, এই চিনময়, চিনময়। প্ৰসাদ খাই লওঁ,
ফাট ফাট ডাবল কেক কাটিম স্টিং খাই স্টিং আগতে কেক কাটে নে প্রসাদ খাই মানে প্রথমে প্রসাদ দিছো মানুহখিনিক প্রসাদ খাই উঠার পিছতে কেক কাটে মানে গোটেইখিনি মানুহ আহি জলকীয়া গোটেইখিনি মানুহ আহি পালে কেক কাটিম কালকে চাহ বা খাম তারপিছত পুরি সবজি হব কেকটো অৰ্ডাৰ দিছিলোঁ এক কেজিৰ কেক যোৱা ৰাতি বোলে বনালে দোকানীটোৱে কিন্তু ৰাতিপুৱাৰ হত কি হ'ল কেকটো বোলে ভাঙি গ'ল গতিকে আমাক আৰু আধা কেজি দুটা কেক লগালোঁ বনাই দিলোঁ লৈ আহি কেনে ফ্ৰিজৰ ভিতৰত সোমাই থৈ দিছোঁ কেক দুটা এতিয়া ওলাই কাটিম আৰু কেক দুটা কিন্তু কি কৰিম এক কেজি অৰ্ডাৰ দিছিলোঁ যেনেকৈ ধৰণৰ ষ্টাইলত অৰ্ডাৰ দিছিলোঁ তেনেকৈ নহ'লগৈ ভাঙি যোৱাৰ কাৰণে বেলেগ ধৰণে দুটা কেক বনাই দিলোঁ আধা কেজি আধা কেজি ফ্ৰিজৰ ভিতৰত সোমাই থৈছোঁ এই দুটা কেক য়েল' কালাৰ আৰু হোৱাইট কালাৰ দুটা ওলাই পেলাই লৈ যাওঁ এতিয়া নাই পিছে ইমান কষ্ট আছে এইখিনি মেজিক কেণ্ডেল ন নুমাই যায় আৰু জ্বলে নুমাই যায় আৰু জ্বলে তালি মাৰ তালি মাৰ হাত চবৰে চিনমুখ আগত দিয়া নাই ৰাতিপুৱাই বনাম নেকি বিস্কুট খাইছে বিস্কুট খাইছে কি বিস্কুট দেখাই দিয়া টপ গোল তাই মিঠা বিস্কুট বেয়া পায় নিমখীয়া বিস্কুটে ভাল পায় টপ গোল খাইছে এজনী কোন এজনী কোন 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 এইপিনে পায়স ৰেডি পায়স ৰেডি হৈ গ'ল এইপিনে ঘুগুনি ৰেডি এতিয়া চালো উপায় নাই আৰু মানুহজনো নাই পুতেকৰ বাৰ্থডে বাপেকে ৰান্ধনি আৰু এতিয়া আমি খাম এইপিনে কেৰাহীত জুই দিছোঁ গৰম হ'বলে তাৰপিছত দেখোন ৰিফাইন দেখোন ভাল গোটেইখিনি ঢালিলে গৰম হৈছে দে
জানবি পুরি খালা নে খালু খালা মুখত লাগি আছে কিবা মাইনা কে নম্বর মাতো তিন নম্বর আৰু ইপিনে ময়ো বহিলো খাবলৈ এয়া পুৰি চব্জি পায়স আৰু কেক বাইদেউ এইপিনে ভিনদেউ ৰ এক ছেকেণ্ড ভিনদেউ দেখা হা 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 পেট ভৰা হা এলিয়েন এলিয়েন শেষক এই বেলুনটো ফুটাই ভিডিঅ'টো সামৰণি মাৰিম আৰু ওৱান টু থ্ৰী কাণখন তাল মাৰিলে আৰু এটা আহিলে ফুটাবলে চেষ্টা কৰি আছে ফুটাব পৰা নাই অ' এক্সিলেণ্ট এক্সিলেণ্ট মোক বা আৰু ভাগৰ লাগিল দিনটো ইটো সিটো কৰি আলহী ভাগৰ লাগিলে শেষত ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব পাৰিলে ছাবস্ক্ৰাইব কৰি দিব ইমানতে ভিডিঅ'টো সামৰণি মাৰি লওঁ খুদা